নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল য়ংষ্টাৰ পোল্ট্ৰীলৈ আপোনাক সকলোকে স্বাগতম। মই নিপুল ডিংকা ইনষ্টলেশ্যন কৰি আছোঁ আপোনাৰ পুলিকাইটত। যোৱাকালি মই কাম কৰিলোঁ অলপ, আজি কৰিলত সম্পূৰ্ণ হ'বগৈ। এতিয়া পানী টেংকি চাংখনৰ কাম কৰি থকা হৈছে আৰু চাং ফাৰ্ম আপোনাৰ হ'ল 30 ফুট আৰু বাকীটো আপোনাৰ গ্ৰাউণ্ড লেভেলত কৰি আছে, মাটিত কৰি আছে। আপোনালোকক মই ভালদৰে দেখাম। আজি পোৱালি 30 ডেজ হৈ গৈছে, প্ৰিমিয়াম কোম্পানীত কৰি আছে। আৰু পোৱালি ক'ব গ'লে বডি ৱেইটটো মই দেখাত ভালেই দেখিছোঁ, যিটো গ্ৰোথ আহিছে চাঙত আপোনাৰ, আৰু মাটিটো আছে এইফালে। মাটিটোতো দেখাম কেনেকুৱা গ্ৰোথ আহিছে আপোনালোকৰ ওচৰৰ পৰা। মই কেমেৰাটো আপোনাৰ বেক কৰি লৈছোঁ, ফ্ৰণ্ট কেমেৰাত আপোনাৰ ভিডিঅ' কৰিলে আপোনালোকক ভালকৈ মই দেখাব নোৱাৰিম। গ্ৰাউণ্ড লেভেলত মুৰ্গীটো বডি গ্ৰোথটো কেনেকুৱা আহিছে আৰু চাঙত বডি গ্ৰোথটো কেনেকুৱা আহিছে সেইটো আপোনালোকক দেখাম। আৰু ফাৰ্মখন টোটেল দীঘলটো হ'ল 100 ফুট আৰু 30 ফুট হ'ল চাং ফাৰ্ম, আৰু বাকীডোখৰ আপোনাৰ মাটিত 70 ফুটটো আপোনাৰ মাটিত কৰি আছে। মাটিৰ গ্ৰোথটো আপোনালোকে দেখা পাইছে, পোৱালিটো কেনেকুৱা ধৰণৰ গ্ৰোথ আহিছে। এইটো মাটিত আপোনাৰ পোৱালিটো যিটো গ্ৰোথ আহিছে মই ওচৰৰ পৰা আপোনালোকক দেখাই দিছোঁ। আৰু ফাৰ্মখনৰ বহলটো আছে 22 ফুট আৰু মাজৰ যোনটো চেণ্টাৰ হাইট এইটো 13 ফুট আছে। আৰু ছাইডৰ হাইটটো আছে 7 ফুট, 7 ফুট 7.5 ফুট হ'ব লাগে ছাইডৰ হাইটটো। ছাইডৰ হাইটটো যদি 6 ফুটৰ তলত হয় তেতিয়া এমোনিয়া গেছটো ফাৰ্মখনত ব্লক হৈ যায়। সেইকাৰণে ছাইডৰ হাইটটো সদায় 7 ফুটৰ ওপৰত ৰাখিব লাগে, তেতিয়া এমোনিয়া গেছটো ফাৰ্মখনত ব্লক নহয়। আৰু গৰমকালি মুৰ্গীটোৱে বেছিকৈ গৰম নাপায়, আৰু চাপৰ হ'বলৈ মুৰ্গীটোৱে গৰমো পাব বেছিকৈ। আৰু ফাৰ্মখন কেনেকৈ বনাইছে আপোনালোকে দেখা পাইছে, ওপৰত এইবিলাক ধান খেৰ দিছে, ধান খেৰৰ ওপৰত আপোনাৰ চিলপলিন দিয়া আছে, সেইটো হিচাপত বনাইছে ওপৰটো। আৰু ছাইডত দিছে আপোনাৰ জালি দিছে, এইটো ক'ব গ'লে এইটো প্লাষ্টিকৰ এটা জালি পায় আপোনাৰ, এইটো নেটৰ নিচিনা ক'ব গ'লে এইটো দিছে জালিটো। এইটোত ভেণ্টিলেশ্যনটো ভাল হয়, আপোনাৰ এমোনিয়া গেছটো ব্লক নহয়। আপোনালোকে দেখা পাইছে এতিয়া কেমেৰাতে ভালকৈ ধৰিব পৰা নাই, এইটো একদম পূৰা মিহি জালি দিছে। ইয়াত মানে এমোনিয়া গেছটো ব্লক নহয়, মানে ভেণ্টিলেশ্যনটো বহুত ভাল হৈ থাকে আপোনাৰ জালিটো দিলে, বা তাঁৰৰ জালি দিব পাৰে। এইটো জালিটো দিছে আপোনাৰ প্লাষ্টিকৰ জালি হয়। আৰু ইয়াৰ ফুটাটো আছে প্ৰায় 1 ইঞ্চি বহল, বেছি বহল নহয়। আৰু আপোনালোকক মই এতিয়া দেখাব গৈ আছোঁ চাঙৰ যোনটো বাৰ্ড, সেইটো বডি গ্ৰোথটো কেনেকুৱা আহিছে। চাঙত ক'ব গ'লে বডি গ্ৰোথটো বেছি আহে আপোনাৰ মাটিতকৈ, আৰু বাৰ্ডটো বহুত আপোনাৰ কমফৰ্টেবল ফিল কৰে চাঙত থকাবিলাকে। আপোনালোকক এতিয়া মই ওচৰৰ পৰা দেখাবলৈ আহিছোঁ। আপোনালোকে দেখা পাইছে এইটো চাঙত ৰখা হৈছে, এইটো বাৰ্ড 30 ফুট আপোনাৰ এইটো চাং ফাৰ্ম কৰিছে। আৰু মুৰ্গীটো সদায় চাফা হৈ থাকে চাং ফাৰ্মত, কিমান সিহঁতি চাফা হৈ আছে আপোনালোকে দেখা পাইছে গাবিলাক। এতিয়া মানে ৰ'দৰ পোহৰতে আহিছে, পোহৰতে অহাৰ কাৰণে কেমেৰা কোৱালিটিটো আপোনালোকে ইমান ভাল নাপাবও পাৰে। ইয়ালৈ মানে পালৰ পৰা এটা মানে কালাৰ এটা আহিছে, নীলা নিচিনা হৈ গৈছে সেই কালাৰটো। আপোনালোকক মই ভালদৰে অলপ আগত আহি পেলাই দেখাইছোঁ, দেখা পাইছে কিমান চাফা হৈ থাকে, বাৰ্ডটো একদম হেল্ডি হৈ থাকে আপোনাৰ চাং ফাৰ্মত। আৰু তলত যোনটো যে জালি দিছে এইটো প্লাষ্টিকৰ জালি দিছে, এইটো হেক্সা জালি বুলি কয়। এইটো আপোনাৰ 9L জালিটো ইউজ কৰিব লাগে। 9L জালিটো ইউজ কৰিলে আপোনাৰ লং লাইফ যায়, আপোনাৰ লাইফটো বেছিকৈ যাব। এটা জালি আছে আপোনাৰ প্লাষ্টিকটো ইমান ভাল কোৱালিটি নহয়, সেইটো আপোনাৰ কমটি দিন যায়, এইটো খুৰখুৰীয়া হৈ পেলাই ভাগি যায়। আৰু এইটো ভাল কোৱালিটি প্লাষ্টিক হয়, এইটো 9Lৰ হয়, এইটো দিনটো বেছিকৈ যাব, ইয়াৰ লাইফটো বেছিকৈ আছে। আৰু প্ৰগতি পলিকিং বুলি এটা হেক্সা জালি আহে, সেইটো আপোনাৰ চবচে নাম্বাৰ 1 হেক্সা জালি হয়, প্ৰগতি পলিকিং। সেইটো পূৰা 9Lৰ আহে আৰু মজবুত থাকে বস্তুটো। হেক্সা জালিটো বহলটো কিমান চাইজৰ পোৱা যায় সেইটো আপোনালোকক কৈ দিছোঁ। 4 ফুট হাইটৰ পাব, 5 ফুট হাইটৰ পাব, 6.5 ফুট, 7 ফুট আৰু 3 ফুটৰো থাকে হেক্সা জালি। এটা ৰোলত 25 মিটাৰ থাকে দীঘলকৈ। আৰু এতিয়া তলত এইটো হেক্সা জালিটো দি দিছে, আপোনালোকে দেখা পাইছে। তাৰ তলত এইটো আপোনাৰ বাঁহৰ এখন মানে জালি বৈ দিছে, মানে এইটো এই ঘৰটোহঁত প্ৰায় 5 ইঞ্চি মানকৈ আছে স্কোৱাৰকৈ। আৰু ইয়াতে ডপিংটো কৰিলত তলত পৰি যায়, আৰু মুৰ্গীটো সেইকাৰণে চাফা হৈ থাকে। আৰু তলত যোনটো ডপিংটো পৰিছে তাত আপোনাৰ ফলিয়া দি থৈছে, দেখা পাইছে। ফলিয়াই আপোনাৰ যোনটো নমিটো সেইটো ডপিং হয়, সেইটো শুহি পেলাই তেতিয়া ফাৰ্মখনত ইমানকৈ গেছটো নহয়। আৰু তলত যদি আপোনাৰ ফলিয়াটো দিয়া নাযাব তেতিয়া গেছটো বেছিকৈ হ'ব ফাৰ্মখনত। নমিটো আপোনাৰ শুহিব নোৱাৰিব মাটিয়ে, তেতিয়া আপোনাৰ গেছটো বেছিকৈ হয়। গেছটো বেছিকৈ হ'লেও বাৰ্ডত প্ৰব্লেম আহি যায়। ফাৰ্মখনত যদি লিটাৰটো বেয়া হৈ যায় তেতিয়া এমোনিয়া গেছটো বেছিকৈ হ'ব। এমোনিয়া গেছটো বেছিকৈ হৈ গ'লে বাৰ্ডত প্ৰব্লেম আহি যায়। আৰু ভালদৰে আপোনাৰ দানা পানী খাবলৈ মন নকৰিব বেছিকৈ গেছ হৈ গ'লে। সেইকাৰণতে আপোনালোকে লিটাৰটো সদায় ৰেগিং কৰি থাকিব। তলত যোনটো আপোনাৰ লিটাৰটো এতিয়া আছে আপোনালোকে দেখা পাইছে, এইটো ৰেগিং কৰি থাকিলে এমোনিয়া গেছটো ইমানকৈ নহয়। যদি ৰেগিং কৰি নাথাকিব তেতিয়া গেছটো বেছিকৈ হ'ব। গেছটো বেছিকৈ হ'লে বাৰ্ডত প্ৰব্লেম আহি যাব, এছাইটিছ প্ৰব্লেম আহি যাব, CRD প্ৰব্লেম আহি যাব। আৰু ডাঙৰ বাৰ্ডবোৰ আপোনাৰ প্ৰেছাৰ ষ্ট্ৰ'কত মৰ্টেলিটি হৈ যাব, এইবিলাক প্ৰব্লেম আহিব। আৰু তলত যদি আপোনালোকে ৰেগিং কৰি থাকে তেতিয়া এমোনিয়া গেছটো কম বনিব। এমোনিয়া গেছটো কম বনিলত আপোনাৰ বাৰ্ডটো ফ্ৰেছ আৰু হেল্ডি হৈ থাকিব, ভালদৰে দানা পানী খাব, বডি গ্ৰোথটো আপোনালোকে ফাষ্ট পাব। আৰু এতিয়া নিপুল ডিংকা মই ইনষ্টলেশ্যন কৰি আছোঁ, আজি মই কাম সম্পূৰ্ণ কৰিমগৈ। এই পানী চাংখনৰ কাম এতিয়া লাগি আছে, দাদাজনে আপোনালোকে দেখা পাইছে। পানী চাংখনৰ কামটো সম্পূৰ্ণ হ'লেই মোৰ কামটো আজি সম্পূৰ্ণ হৈ যাব।
আৰু অহাকালিলৈ মই আপোনাৰ নিপুল ডিংকাৰ ইনষ্টলেশ্যন কৰিবৰ কাৰণে মই যামগৈ বৰদোৱা। নিপুল ডিংকাৰ ছেট ছাপ্লাই দি দিয়া হ'ল, আজি প্ৰায় 2 দিন হৈ গ'ল ছাপ্লাই দিয়া। বৰদোৱাত মই ইনষ্টলেশ্যন কৰিমগৈ 160 ফুট এখন দীঘল ফাৰ্মত। আৰু এইখন ফাৰ্মৰ দীঘলটো আছে 100 ফুট, এতিয়া 30 ফুট আপোনাৰ নিপুল ডিংকাৰ ছিষ্টেম কৰিছে। আৰু বাকীটো এতিয়া গ্ৰাউণ্ড লেভেলত আছে, আপোনালোকে দেখা পাইছে। এইটো যোনটো গ্ৰাউণ্ড লেভেলত আছে, গ্ৰাউণ্ড লেভেলত থকাটো আপোনাৰ ভুচিটো কিমান ডাঠ ৰাখিছে এতিয়া গৰম ছিজনৰ কাৰণত সেইটো আপোনালোকক কৈ দিছোঁ। এতিয়া আপোনাৰ কাতি হ'ল, কাতি মাহ সোমাল যদি দিনৰ পক্ষত গৰম, ৰাতিহে অলপ ঠাণ্ডা হয়। ভুচিটো বেছি ডাঠ নাই দিয়া, ভুচিটো প্ৰায় 1 ইঞ্চি ডাঠ দিছে। ভুচিটো বেছিকৈ ডাঠ দিলেও মুৰ্গীটোৱে আপোনাৰ গৰম পাব, গৰম পালত হিট ষ্ট্ৰক হৈ পেলাই বাৰ্ডটো আপোনাৰ মৰ্টেলিটি হৈ যাব। আৰু লুজ ডপিং প্ৰব্লেমটো আহি যাব বেছিকৈ যদি বাৰ্ডটোৱে আপোনাৰ গৰম পাব তলফালৰ পৰা লিটাৰটোৰ পৰা। সেইকাৰণে সদায় লিটাৰটো পাতলা ৰাখিব লাগে গৰম কালি হ'লে। আৰু ঠাণ্ডা কালি হ'লে আপোনালোকে 2.5 ইঞ্চিৰ পৰা 3 ইঞ্চি ডাঠ দিব পাৰে লিটাৰটো, কোনো প্ৰব্লেম নাই। কিন্তু গৰম ছিজনত লিটাৰটো সদায় পাতলা ৰাখিব। মিনাৰেল ডিংকাত পানী দি আছে, 8 লিটাৰ ডিংকা হয় আপোনালোকে দেখা পাইছে। আৰু সেইবিলাক 3 লিটাৰ ডিংকা হয়, সৰুতে ব্যৱহাৰ কৰে। চাং ফাৰ্মটো কৰিছে যে সেইটো কিমান হাইট ৰাখিব লাগে তলৰ পৰা ওপৰলৈ সেইটো আপোনালোকক ক'ম। চাং ফাৰ্মটো আপোনালোকে বেছি ওখ নকৰিব, বেছি ওখ কৰিলে দানা দিবৰ কাৰণে আৰু পানী দিবৰ কাৰণে আপোনালোকৰ অলপ অসুবিধা হ'ব। চাং ফাৰ্মটো আপোনালোকে সদায় তলৰ পৰা ওপৰলৈকে আপোনালোকে যোনটো বনাব এইটো 2.5 ফুটৰ পৰা 3 ফুট বনাব। তাতকৈ বেছি ওখ কৰিলে দানা পানী দিবলৈ আপোনালোকৰ অসুবিধা হ'ব। মাজত এটা কৰিডৰ ৰাখিছে, কৰিডৰটো বহলটো 2.5 ফুটৰ পৰা 3 ফুট ৰাখিব লাগে, তেতিয়া আপোনালোকৰ অহা যোৱা কৰিবলৈ সুবিধা হ'ব, দানা পানী দিবলৈ সুবিধা হ'ব। কৰিডৰটো সদায় 3 ফুটৰ পৰা 2.5 ফুট ৰাখিব লাগে, 2.5 ফুটতকৈ কম হ'লে তেতিয়া অহা যোৱা কৰিবৰ কাৰণে অসুবিধা হ'ব দানা পানী দিবৰ কাৰণত। মাজৰ যোনটো কৰিডৰ সেই কৰিডৰটো এতিয়া ইয়াত 2.5 ফুট ৰাখিছে, 2.5 ফুট বা 3 ফুট ৰাখিব লাগে। আৰু যোনটো হত দীঘলকৈ বনাইছে আপোনালোকে দেখা পাইছে কেছ পদ্ধতি যোনটো চাং ফাৰ্ম, চাইজটো কিমান আছে আপোনালোকক কৈ দিছোঁ। এইটো ছাইডৰ আপোনালোকে দেখা পাইছে যে এইটো 4 ফুট বহল আছে, আৰু এইখনত আপোনাৰ 6 ফুট বহল আছে, 2খন 6 ফুটীয়া আছে। কম হয় ভুচি খৰচাটো চাং ফাৰ্ম কৰি ল'লে। সেই ভুচিটো যে তলত যে দেখিছে সেইটো চেঞ্জ কৰিব নালাগে, সেই ভুচিটোতে আপোনাৰ মুৰ্গীটো লিফ্টিং হৈ যাবগৈ। আৰু আপোনাৰ সেই নৰ্মেল ফাৰ্ম হ'লে মিনাৰেল ডিংকাত আপোনাৰ পানী চানী পেলাই দিয়ে, ভুচিটো বেয়া কৰি দিয়ে, তেতিয়া ভুচিটো চেঞ্জ কৰিবলগীয়া হয়। ভুচিটো যদি চেঞ্জ নকৰিব তেতিয়া আপোনাৰ ইকলাই, CRD, SRTs এই প্ৰব্লেমবিলাক আহি যাব ভুচিটো বেয়া হৈ গ'লে। আৰু ভুচিটো আপোনাৰ ড্ৰাই আৰু শুকান হৈ থাকিলে মুৰ্গীটো আপোনালোকে বডি ৱেটটো পাব। যদি ভুচিটো আপোনাৰ টাইট হৈ যাব তেতিয়া মুৰ্গীটোৱে বডি ৱেটটো আপোনাৰ গেইন নকৰে, যিটো আপোনাৰ ফিট খাব সেই ফিটটো অনুপাতে বডি ৱেটটো নিদিয়ে। ভুচি আজিকালি ক'ব গ'লে দামটো বহুত বেছি হৈ গৈছে, জেগাই জেগাই এপেকেট ভুচি দাম আপোনাৰ ক'ব গ'লে 200 টকা পৰ্যন্ত হৈ গৈছে। আৰু ইয়াত ভুচিটো একেবাৰে খৰচাটো কম, আপোনালোকে দেখা পাইছে কেছ পদ্ধতি চাং ফাৰ্মত ভুচিটো একদম কম লাগে। তলতে এইটো দিছে, সেইটো ভুচিতে আপোনাৰ মুৰ্গী লিফ্টিং হৈ যাব, খালি ৰেগিং মাৰি থাকিব লাগিব। আৰু বুডিং কৰা অৱস্থাত ভুচিটো লাগিব। বুডিং কৰা অৱস্থাত কেনেকৈ পেলাই বুডিং কৰিব লাগে তাৰ ভিডিঅ'টো মই ছাইডত দি দিছোঁ, আপোনালোকে দেখা পাইছে। তলত আপোনালোকে নেট পাৰি ল'ব, নেটৰ ওপৰত আপোনালোকে ভুচিটো দিব, দি লৈ পেলাই আপোনালোকে বুডিং কৰিব। আপোনালোকে যদি তলত ভুচিটো নিদিয়ে বুডিং কৰা অৱস্থাত, তেতিয়া তলফালৰ পৰা পোৱালিটোৱে ঠাণ্ডা পাব, ঠাণ্ডা ফলত পোৱালিত প্ৰব্লেম আহি যাব। আপোনালোকে ভুচিটো দিব লাগিব চাং ফাৰ্ম কৰিলত পোৱালি অৱস্থাত। প্ৰায় আপোনালোকে গৰম ছিজন হ'লে 10 দিন 12 দিনলৈকে ভুচিত ৰাখিব লাগিব, আৰু ঠাণ্ডা ছিজন হ'লে 15 পৰা 16 দিন ৰাখিব লাগিব, তাৰপিছত ভুচি প্ৰয়োজন নাই। তাৰপিছত আপোনালোকে অনলি মানে জালিৰ ওপৰত ৰাখিব পাৰিব, প্লাষ্টিকৰ যোনটো আপোনাৰ হেক্সা জালি তাৰ ওপৰত থাকিব মুৰ্গীটো আপোনাৰ এতিয়া এমাহ হৈ গ'ল, এমাহলৈকে মিনাৰেল ডিংকাত আপোনাৰ পানী খাই আছিলে। আজি নিপুল ডিংকাৰ লগাম, নিপুল ডিংকাৰ লগালত সিহঁতি কনফিউজ হয় নে নহয় সেইটোও আপোনালোকক দেখাম, পানীটো সিহঁতি নিপুল ডিংকাত খায় নে নাখায়। আপোনালোকে এতিয়া ভাবিব ভিডিঅ'টো আপোনালোকে যে চাই আছে, নিপুল ডিংকাৰ এতিয়া লগাই দিছে, প্ৰায় এমাহ হৈ গ'ল বাৰটো সৰু অৱস্থাৰ পৰাতো নিপুল ডিংকাত খোৱা নাই, এতিয়া পানীটো খাব নে নাখাব এই এটা কনফিউজ চবৰে মনত আহে। সেই কনফিউজটো আপোনালোকৰ মই দূৰ কৰিম, আপোনালোকক দেখাই দিম নিপুল ডিংকাত ডাইৰেক্ট পানী খাব, আপোনালোকে চাব। আৰু নিপুল ডিংকাত মানে ডাইৰেক্ট এইটো কাৰণতে পানীটো খায়, নিপুল ডিংকাত মানে পানীটো খাবলৈ মুৰ্গীয়ে সুবিধা পায়। আপোনালোকে চাওক এতিয়া মিনাৰেল ডিংকাত ফুটটো সিহঁতি জুবিয়াই আছে, জুবিয়াই লৈ পেলাই আকৌ ওপৰলৈ মূৰ কৰি পেলাই মুৰ্গীটোৱে পানী খাইছে। নিপুল ডিংকাত ডাইৰেক্ট ওপৰলৈ মূৰ কৰি পেলাই পানীটো খায়, সেইকাৰণে বহুত সুবিধা পায়। আপোনাৰ ৱাটাৰ কনজাম্পশ্যনটো নিপুল ডিংকাত বেছি হয় মিনাৰেল ডিংকাতকৈ। মিনাৰেল ডিংকা বা অটৰ ডিংকা কৰিলত আমি পানীটো বেছিকৈ খাইছে বুলি আমি ভাবোঁ, বেছিকৈ পানীটো নাখায়, প্ৰায় পানীটো সিহঁতি ৱেষ্ট কৰে, বেছিভাগ পানী সিহঁতৰ ঠোঁটে তোলোতে আপোনাৰ ছাইডত পৰি যায়। আৰু নিপুল ডিংকাত পানীটো পেলাব নোৱাৰে, আপোনাৰ তলৰ যোনটো ভুচিটো শুকান ড্ৰাই হৈ থাকে। নিপুল ডিংকাত যোনটো আপোনালোকে মেডিচিন ব্যৱহাৰ কৰিব, সেই মেডিচিনটো হট ব্যৱহাৰ হয়, পানীটো আপোনাৰ ৱেষ্ট কৰিব নোৱাৰে। এতিয়া মিনাৰেল ডিংকাত পানীটো পেলাই দিয়ে, আপোনালোকে যিবিলাক মেডিচিন ব্যৱহাৰ কৰে দামী দামী মেডিচিন, সেই মেডিচিনবিলাক আপোনাৰ কি হয়, আপোনাৰ 100 লিটাৰ যদি পানী ইউজ কৰে ফাৰ্মখনত, তেতিয়া 20 লিটাৰ পানী সিহঁতি ৱেষ্টে কৰি দিয়ে, পেলাই দিয়ে। আৰু সেই নিপুল ডিংকাত সেই পানীটো পেলাব নোৱাৰে, মেডিচিনটো আপোনাৰ হট ব্যৱহাৰ হয় নিপুল ডিংকাত। আৰু আপোনাৰ লিটাৰটো ভাল হৈ থাকিব, লিটাৰ খৰচাটো কমি যায় নিপুল ডিংকাৰ ইউজ কৰিলত। কেছ চাং ফাৰ্মত বডি ৱেটটো বেছি আহেনে আপোনাৰ তলত যোনটো গ্ৰাউণ্ড লেভেলত কৰা আছে এইটোত বডি ৱেটটো বেছি আহে, সেইটো আজি আপোনালোকক দেখাম মই। এইটো আপোনাৰ 5টা মুৰ্গীত কিমান আহিছে বাৰু? 5টাত কিমান আহিছে? 7 কেজি আহিছে। এইটো গ্ৰাউণ্ড লেভেলত 5টা মুৰ্গীত 7 কেজি আহিছে, এটা মতা বাৰ্ড আৰু 4টা আপোনাৰ মাইকী বাৰ্ড।
সেইটো হিচাপত বডি ৱেইটটো কৰা হৈছে আৰু চাঙতো বডি ৱেইটটো কৰিম আপোনালোকক দেখাম চাঙত যোনটো বডি গ্ৰোথ আহিছে সেইটো কিমান আহিছে সেইটো এভাৰেজটো আপোনালোকক দেখাম ইয়াত 5টা মুৰ্গীত আপোনাৰ 7 কেজি আহিছে এইটো কেছ চাং ফাৰ্মৰ এতিয়া বডি ৱেইটটো ল'ম 4জনী মাইকী বাৰ্ড ল'ম এটা মতা বাৰ্ড এইটো বডি ৱেইটটো কিমান আছে এইটো আপোনালোকক দেখাই আছোঁ কিমানটো বডি ৱেইট আছে এইটো আপোনালোকক দেখাই আছোঁ চাং ফাৰ্মত অলপ হ'লেও বেছি আহিব লাগে মোৰ মতে চাং ফাৰ্মত 7 কেজি 600 আহিছে 600 গ্ৰাম বডি ৱেইট বেছি আহিছে আপোনাৰ ইয়াত ক'ব গ'লে 1.5 কেজি এভাৰেজত প্লাছ আহিছে চাঙত আৰু গ্ৰাউণ্ড লেভেলত আহিছে 1 কেজি 400 আৰু ইয়াত আহিছে 1 কেজি 500 প্লাছ বডি ৱেইট আহিছে আপোনালোকে নিজে চাওক তেতিয়া গ্ৰাউণ্ড লেভেলত কৰিলে আপোনাৰ বেছি বডি ৱেইট আহিব নে চাং ফাৰ্মত বেছিকৈ বডি ৱেইট আহিব চাং ফাৰ্মত সদায় ৰিজাল্টটো ভাল বডি ৱেইটটো আপোনালোকে বেছিকৈ পাব আৰু লিটাৰৰ খৰচাটো কমি যায় আৰু মুৰ্গীটো ফ্ৰেছ হৈ থাকে বেমাৰ আজাৰ বহুত কম হয় সেইটো কাৰণে মই আপোনালোকক সদায় চাং ফাৰ্মৰ কথাই ক'ম এতিয়া যিসকলে নতুনকৈ পল্ট্ৰি ছেক্টৰত আহিম বুলি ভাবিছে আপোনালোকে কেছ ছিষ্টেমত চাং পদ্ধতিত আপোনালোকে ফাৰ্ম কৰক ৰিজাল্টটো বহুত ভাল পাব আৰু আপোনালোকৰ পৰিশ্ৰমটো কমি যাব নিপল ডিংকাৰ ছেটটো সম্পূৰ্ণভাৱে মই ইনষ্টলেশ্যন কৰি হৈ গ'ল আৰু এতিয়া মই পানীটো খুলিম আৰু যিবিলাক মেনুৱেল ডিংকাৰ আছিলে আপোনালোকে দেখা পাইছিলে আগত মেনুৱেল ডিংকাৰবোৰ সম্পূৰ্ণৰূপে মই উঠাই দিলোঁ মেনুৱেল ডিংকাৰ ইয়াত ৰখোৱা নাই মেনুৱেল ডিংকাৰটো ৰাখিব হ'লে নিপল ডিংকাৰত পানী খাবলৈ নিবিচাৰিব ব্ৰইলাৰ মুৰ্গীটোৱে হ'ল এনেও এলেহুৱা বস্তু সিহঁতি যেতিয়া আপোনাৰ মেনুৱেল ডিংকাৰত পানী পাব সিহঁতি নিপলত পানী নাখায় সিহঁতি মানে মেনুৱেল ডিংকাৰৰ পৰা খাবলৈ বিচাৰিব আৰু এতিয়া আপোনালোকে দেখা পাইছে এইবোৰ এতিয়া পানী মই খোলাই নাই নিপলত খুটি আছে আপোনালোকে চাই লওক নিপল ডিংকাৰটো মই লগাইছোঁ প্ৰায় এমাহ হৈ গ'ল বাৰ্ডটো এমাহৰ পাছত নিপল ডিংকাৰ ইনষ্টলেশ্যন কৰা হৈছে ফাৰ্মখনত তেতিয়াও সিহঁতি জানিছে নিপুলটোত খুটিলে যে পানী ওলাব এতিয়া মই খুলি দিম পানীটো খোলাৰ পিছত নিপুলত কেনেকৈ পানী খাব আপোনালোকে দেখা পাব আৰু নিপুল ডিংকাৰটো লগাই ল'লে স্পেচ পায় মুৰ্গীটো এতিয়া তলত থাকিব পাৰিছে আপোনালোকে দেখা পাইছে মেনুৱেল ডিংকাৰ হ'লে বা অট' ডিংকাৰ হ'লে দুটা মুৰ্গী থাকিব পৰা জেগাটো লৈ লয় আৰু পানীটো পেলাই তলৰ লিটাৰটো বেয়া কৰি পেলাই নিপুল ডিংকাৰত পানীটো পেলাব নোৱাৰে ফ্ৰেছ ৱাটাৰ পায় আৰু 0 ডেজ টু লিফ্টিং আপোনাৰ চলাব পাৰি নিপল ডিংকাৰত এক্সট্ৰা আৰু ডিংকাৰ প্ৰয়োজন নহয় এতিয়া মই পানীটো খুলিম খোলাৰ পিছত আপোনালোকক দেখাম কেনেকৈ পানীটো ইনটেক কৰিব বাৰ্ডটোৱে এতিয়া নিপল ডিংকাৰে পানীটো খুলি দিছোঁ পাইপলাইনৰ ভিতৰত আৰু এতিয়া পাইপলাইনৰ পৰা পানীটো অলপ বাহিৰত ওলাই যাব পাইপলাইনটো ডেইলি ফ্লাছ কৰি থাকিবলগীয়া হয় টেংকিত আপোনাৰ পানীটো ভৰাই লৈ পেলাই লাষ্টত যোনটো আপোনাৰ ছুইচ আছে সেইটো অন কৰি দিব লাগে তেতিয়া বাহিৰত পানীটো ওলাই গুচি আহে মেডিচিনৰ যোনবিলাক গেট হয় সেই গেটবিলাক বাহিৰত ওলাই পৰে এতিয়া আপোনালোকে দেখা পাইছে বাহিৰত পানীটোৱে ওলাই পৰি আছে মই পানীটো এতিয়া অফ কৰি দিম অফ কৰিলত মুৰ্গীটোৱে পানীটো ইনটেক কৰিব এতিয়া মই পানীটো অফ কৰি দিম অফ কৰিলত বাৰ্ডটোৱে পানীটো কেনেকৈ ইনটেক কৰিব সেইটো আপোনালোকক দেখাব লৈছোঁ যিহেতু 0 ডেজৰ পৰা মেনুৱেল ডিংকাৰ চলাইছিলে প্ৰায় এমাহ হৈ যোৱাৰ পিছতহে নিপল ডিংকাৰ ইউজ কৰিছে তেওঁ হ'লেও নিপল ডিংকাৰত পানীটো কেনেকৈ খাবলৈ সিহঁতি শিকিব সেইটো আপোনালোকক দেখাম মোৰ ওচৰৰ পৰা আপোনালোকক দেখাইছোঁ পানী খাইছে আপোনালোকে দেখা পাইছে কিন্তু শিকাবলৈ কোনো প্ৰয়োজন নাই সিহঁতৰ সেইটো নলেজ সিহঁতৰ থাকেই যে পানীটো ক'ত পোৱা যাব যোনবিলাক আপোনাৰ ডিম প্ৰডাকশ্যন কৰে সেই ফাৰ্মবিলাকত আপোনাৰ নিপল ডিংকাৰতে পানী খায় সিহঁতৰ যোনটো ডিম প্ৰডাকশ্যন সেইটোতে গোটেই চৰিত্ৰটো গুচি আহে ক'ত পানী পায় কি কথা সিহঁতি সকলোবোৰ জানে সিহঁতক এক্সট্ৰাকৈ শিকাবলগীয়া কোনো প্ৰয়োজন নাই এতিয়া আপোনালোকে দেখা পাইছে প্ৰায় 30 ডেজ হৈ যোৱাৰ পিছতো যিটো মেনুৱেল ডিংকাৰত পানী খাই আছিলে সেই মুৰ্গীটো শিকাবলৈ কোনো প্ৰয়োজন নাই মই এতিয়া ডাইৰেক্ট নিপল ডিংকাৰ ছেট ইয়াত ইনষ্টলেশ্যন কৰিছোঁ ডাইৰেক্ট সিহঁতি পানী খাইছে আপোনালোকে দেখা পাইছে পানী খাই আছে পানী টেংকি কেইটা লগাইছোঁ সেইটো আপোনালোকক দেখাই দিছোঁ ইয়াত ৱাটাৰ টেংক মই 2টা লগাইছোঁ 300 লিটাৰ এটা লগাইছোঁ আৰু 200 লিটাৰ এটা লগাইছোঁ টোটেল 500 লিটাৰ আপোনালোকে দেখা পাইছে ওপৰত দিছোঁ আৰু ফাৰ্মখনৰ এটা ছাইডে দিছোঁ নীলাটো হ'ল আপোনাৰ 300 লিটাৰ আৰু ক'লা যোনটো ব্লেক কালাৰ টেংকি সেইটো হ'ল 200 লিটাৰ টোটেল 500 লিটাৰ লগোৱা হৈছে আৰু এইটো ছাইডেও পিছত নিপল ডিংকাৰ ইনষ্টলেশ্যন কৰিব এতিয়া এইটো আপোনাৰ মেনুৱেল ডিংকাৰ চলাই আছে আপোনালোকে দেখা পাইছে আৰু ৰাতি ক'ব গ'লে এতিয়া 9টা বাজি গ'লগৈ আৰু মোৰ ঘৰৰ পৰা এই ফাৰ্মখনলৈ বেছি দূৰ নহয় 2 কিলোমিটাৰ হয় ডিষ্টেঞ্চ সেইটো কাৰণে মই ৰাতিলৈকে কামটো কৰি লৈ আজি সম্পূৰ্ণ কৰি দিছোঁ অহাকালিলৈ মই নিপল ডিংকাৰ ইনষ্টলেশ্যন কৰিবৰ কাৰণে মই আপোনাৰ বৰদোৱা যামগৈ সেইকাৰণে আজি এই কামটো মই ৰাতিলৈকে কৰি পেলাই সম্পূৰ্ণ কৰিছোঁ অহাকালিলৈ বৰদোৱাত এখন কৰিমগৈ সেইখনো আপোনাৰ দীঘলটো আছে 160 ফুট সম্পূৰ্ণৰূপে আপোনাৰ নিপলৰ যিটো ছেট ছাপ্লাই দি দিয়া হ'ল কাইলৈ মই ইনষ্টলেশ্যন কৰিবৰ কাৰণে যাম ভিডিঅ'টো বেছিকৈ দীঘলীয়া নকৰোঁ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিম আৰু নতুনকৈ যদি চেনেলটোলৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ মই পলিটি ৰিলেটিভ ভিডিঅ' আপোনালোকক দি যাম ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং